ধৰক তাতে বেলেগে আছিলে, বেলেগ কোনোবা কোনোবা আছিলে, তাতে অল এভ্ৰিথিং দিনেই গোটেইখিনি বেলেগ কোনোবা আছিলে। তাৰপিছত মোক কৈছিলে জাষ্ট মানুহখিনি দেখাই দিয়ক, মই দেখাই দিছিলোঁ জাষ্ট এণ্ট্ৰেঞ্চ হস্পিটেলত নহয় মানে এই দীপেন চন্দ্ৰ বৰা বুলি এজন আছিলে, তেখেতে কি কৰিছে কি কৰা নাই, তেখেতে আছিলে আপোনাৰ মানে কাম দিম বুলি কৈছিলে, মোকো কৈছিলে অলৰেডি, মই পইচা দিম চাকৰি তাতে ধৰক মোক ষ্টাৰ কাম দিম বুলি কৈছিলে, মোক তেখেতক মই কৈ থৈ দিছিলোঁ, কৈ থৈ দিয়াৰ পিছত তেখেতক মই পইচা দি থৈছোঁ অলৰেডি, মই 25,000 টকা দিয়া আছিলে, বনাই লৈ যায় কিনে আমাক তাতে দোকানত দি থৈ আহিছে, মই ধৰোঁ তাতে দোকানত থাকোঁ, দোকানত দি থৈ আহিছে। তাৰপিছত শনিবাৰৰ দিনা ক'লে যে বুধবাৰে হ'ব, ফোন কৰিব, বুধবাৰৰ দিনা তোমালোক যাবা। তাৰপিছত বুধবাৰ গ'ল, শনিবাৰ গ'ল, আজিৰ কথা কৈছিলে আৰু আজি ফোন মাৰিব বুলি কৈ কিনে কৈছিলে যে বিএছ কৰিবলৈ যাব লাগিব, তাতে ইমানখিনি এনেকৈ হ'ব। তাৰপিছত আজি কেইদিনমান আগতে সি কৈছিল কৈছিল যদি তোমালোকে কামটো নকৰা তেতিয়াহ'লে পইচাটো ৰিটাৰ্ণ দি দিওঁ। তাৰপিছত আমি আৰু সি মানে ইমান বিশ্বাস দিছোঁ, দিয়াৰ পিছত আমি বোলো হ'ব পাৰে আৰু, তাৰপিছত কেব ক'লোঁ বাৰু দিয়া হ'ব দে, পইচাটো ৰিটাৰ্ণ দিব নালাগে, চাই লওঁ কেইদিনমান। তাৰপিছত আজি এনেকৈ মই হস্পিটেলৰ পৰা দাদা এজনে ফোন মাৰি কিনে কৈছে যে তাক ধৰা বুলি, মোৰ পৰা আধাৰ কাৰ্ডখন লৈছে, মোক মোৰ তাত আধাৰ কাৰ্ডখন আছিলে, এতিয়া ক'লোঁ মই আধাৰ কাৰ্ডখন দি দিলোঁ, এনেকৈ এতিয়া মানে ফোন কৰি কিনে মাতিছে। মোৰ লগত 4 বছৰৰ ফ্ৰেণ্ডশ্বিপ। কিমান দিছিলে তুমি পইচা? আমি 5 জনে মিলি 25,000-25,000 দিছিলোঁ। তাৰপিছত কেইদিনৰ পিছত ক'লে যে হেৰি এখন ফৰ্ম ওলাব, সেইখনৰ কাৰণে 150 টকা দিব লাগিব, সেইটো দিলোঁ। তাৰপিছত আৰু কেইদিনমান পিছত কৈছে 110 টকাকৈ দিব লাগিব, এপইণ্টমেণ্ট লেটাৰ যাব, তাৰপিছত সেই 110 টকাকৈও দিলোঁ। এতিয়া মানে 3,000 টকা হৈ গ'ল চবৰে। কি বস্তু এই কৈছে? ফাইল চেক কৰা, ফাইল চেকিং, তাৰপিছত ৰিচিপশ্যনিষ্ট, তেনেকুৱা 19,000 দৰমহা, আৰু ফাইল চেকাৰ কিন্তু 16,000। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।